Hello friends, আপোনালোকক আকৌ স্বাগত কৰিছো ইউটিউব চেনেল m79advice ত। আজি মই আপোনালোকলৈ লৈ আহিছো প্ৰেষ্টিজ কোম্পানীৰ এটা ড্ৰিপ কফি মেকাৰ যি আপোনাক দিব বেষ্ট এভাৰ ফিল্টাৰ কফি এক্সপেৰিয়েন্স। আহক আমি চাই লওঁ বক্সপেকটোত কি লিখা আছে, ইয়াৰ এমআৰপি কিমান, মাৰ্কেটত বৰ্তমান ইয়াৰ ৰেট কি চলি আছে আৰু লুক ৱাইজ দেখিবলৈ এই কেনেকুৱা হয়, এই সকলোখিনি কথা এই ভিডিঅ'টোত আমি সাঙুৰি লম। আহক আমি বক্সপেকটোত কি লিখা আছে এটো এবাৰ চাই লওঁ। ওপৰত প্ৰেষ্টিজ কোম্পানীৰ লোগো আছে আৰু তলত আছে ড্ৰিপ কফি মেকাৰ দা বেষ্ট এভাৰ ফিল্টাৰ কফি এক্সপেৰিয়েন্স বুলি লেখা আছে। আৰু যদি আমি বক্সটোৰ ওপৰ ফালে যাওঁ, ইয়াত লেখা আছে টেকনিক্যাল স্পেচিফিকেশন, পাৱাৰ কনজাম্পশন লাগিব আপোনাৰ 230 ভোল্ট এসি, 650 ওয়াট হয় আৰু প্ৰেষ্টিজে বনোৱা কিছুমান হোম এপ্লায়েন্সৰ ইয়াৰ ছবি দিয়া আছে, কুকৱেৰ, ইন্ডাকশন কুক, মিক্সাৰ গ্ৰাইণ্ডাৰ আৰু আপোনালোকে প্ৰেষ্টিজৰ ফেচবুক আৰু টুইটাৰ হেণ্ডেলো আৰু ইউটিউব চেনেলো আপুনি সাবস্ক্ৰাইব কৰিব পাৰিব। সাইডত থকা এই সৰু বক্সটোতে সকলোখিনি লেখা আছে প্ৰেষ্টিজ ইলেক্ট্ৰিক ড্ৰিপ কফি মেকাৰ বুলি লেখা আছে। 1 ইউনিট আছে, এমআৰপি হৈছে 1795, মাৰ্চ 2020 প্ৰডাক্ট হয়, 230 ভোল্ট আপোনাৰ এসি লাগিব, 650 ওয়াট হয়। ইয়াতে আপোনাৰ কোম্পানী এড্ৰেছ আৰু অফিচিয়েল এড্ৰেছ লগতে ইমেইল আইডিও দিয়া আছে আৰু এটা টল ফ্ৰী নম্বৰ দিয়া হৈছে। যদি আপোনালোকৰ কিবা ইস্যু আহে বা ওয়াৰেণ্টিৰ কাৰণে যদি আপোনালোকে কিবা ইস্যু আহে তেনেহ'লে আপুনি সেই টল ফ্ৰী নম্বৰটোত ফোন কৰিলে আপোনালোকৰ ঘৰত আহি পেলাই ইয়াক ভাল কৰি থৈ যাব। আমি এক বক্সৰ পৰা উলিয়াই ল'লোঁ। এইখন হৈছে আপোনাৰ ওৱাৰেণ্টি কাৰ্ড। এইটো হৈছে আজিৰ আমাৰ প্ৰেষ্টিজ কোম্পানীৰ ড্ৰিপ কফি মেকাৰ। লুক ৱাইজ আপোনালোকক এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ, এই লুক ৱাইজ দেখিবলৈ কেনেকুৱা হয়। সকলোখিনি ধুনীয়াকৈ দিয়া আছে। এই ঢাকনাখন খুলি পেলাই আপোনালোকে ইয়াত কফি ভৰাব লাগিব। এখন চেকনি টাইপ এটা বস্তু হয়। লগত এডাল হেণ্ডেল আছে। আৰু সাইডত আপোনাৰ কি আছে পাক চাই লওঁ। ইয়াত এখন আপুনি চামুচ পাব। এখন সাইডত থৈ লওঁ মই। তাৰপিছত আপোনাক আকৌ এবাৰ দেখাবলৈ চেষ্টা কৰিছোঁ। ইয়াত আপুনি কাপ বা মগ এটা দি দিব লাগিব কফিটো ভৰোৱাৰ পিছত। এই ঢাকনাখন মাৰি পেলাই সুইচ অন কৰিলে ইয়াত আপোনালোকৰ কফি অটোমেটিকলি পৰি যাব। ৱায়াৰ কোৱালিটিও বহুত হেভি দিয়া হৈছে, লগত এটা হেভি কোৱালিটিৰ 3-pin টপ ইয়াত দিয়া হৈছে। আপুনি এক বৰ্ডত লগোৱাৰ পিছত এই সুইচটো অন কৰিলেই আপোনালোকৰ এই মেচিনটো ষ্টাৰ্ট হৈ যাব। আপোনাক এবাৰ মই দেখাই দিছোঁ। এইটো আপোনাৰ ইয়াক সুইচটো অন কৰাৰ পিছত ইয়াক ৰঙা কালাৰ এটা ইণ্ডিকেটৰ জ্বলি যাব আৰু অফ কৰি দিলে ই নুমাই যাব। তাৰপিছত আপুনি ইয়াত কফি বা কাপটো দি দিয়াৰ পিছত অটোমেটিকলি ইয়াত কফি আপোনালোকৰ কাৰণে তৈয়াৰ হৈ যাব। এইটো হৈছে আজিৰ সৰু ভিডিঅ'টো। যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক, শ্বেয়াৰ আৰু ছাপোৰ্ট কৰিব আৰু যদি পাৰে এটা কমেণ্টটো লিখি পেলাই পঠাই দিব। থেংক ইউ।